নমস্কাৰ গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি ভিডিঅ'টো লৈ আহিছোঁ অংগনবাদী সহায়িকা কৰ্মীসকলৰ চাকৰি 2025 চনৰ পিছত থাকিব নে নাথাকে, কি হ'ব এই অংগনবাদী সহায়িকা কৰ্মীৰ চাকৰিবিলাক। আজি এই ভিডিঅ'টোত মই এই অংগনবাদী সহায়িকা কৰ্মীৰ চাকৰিৰ বিষয়ে ডিছকাছ কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে শেষলৈকে চাই থাকিব আৰু পাৰিলে ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে যাতে ইনফৰ্মেশ্যনখিনি লাভ কৰে। গাইজ, এই স্কুল আৰু অংগনবাদী এই দুটা বস্তু একেই যদিও কিন্তু দৰমহাবিলাক চাকৰিবিলাক তেওঁলোকৰ সম্পূৰ্ণ বেলেগ বেলেগ। এই অংগনবাদী কৰ্মীসকলে মানে দৰমহা নাপায়, মাননীহে পায়, কিন্তু স্কুলৰ এজন শিক্ষকে দৰমহা লাভ কৰে। তেওঁলোকৰ স্কেল থাকে, তেওঁলোকৰ ৰেগুলাৰ মানে এটা চাকৰি থাকে আৰু তেওঁলোকে পেঞ্চনো পায়। কিন্তু এই অংগনবাদী কৰ্মীসকলে এই দৰমহাটো বৃদ্ধিৰ ক্ষেত্ৰত মানে আজি বহু দিনৰ পৰা ধৰণা দি আহিছে, কিন্তু চৰকাৰে কোনো ধৰণৰ ইতিমধ্যে একো আলোচনা কৰা হোৱা নাই। ৰাষ্ট্ৰীয় শিক্ষানীতি 2020 ইতিমধ্যে লাগু হৈছে ভাৰতীয় শিক্ষা ব্যৱস্থাৰ ওপৰত। এতিয়াৰে পৰা মানে 10+2 অপশ্যনটো এতিয়াৰে পৰা নাথাকিব, তাৰ সলনি এটা নতুন অপশ্যন দিছে শিক্ষাৰ মানে ক্ষেত্ৰত 5+3+3+4। মানে আগতে আছিলে 1-10 পঢ়ি 2 হায়াৰ ছেকেণ্ডেৰী বেলেগ জেগাত পঢ়িব লাগে, কিন্তু এতিয়া আৰু সেইটো অপশ্যন নাথাকে। এতিয়া কমপ্লিট মানে ৰাষ্ট্ৰীয় শিক্ষানীতি অহাৰ পিছৰে পৰা মানে কমপ্লিট এই পেটাৰ্ণটো চেঞ্জ হৈ গৈছে, মানে 5+3+3+4। প্ৰথম 5 হ'ল অংগনবাদী প্লাছ LP ছেকশ্যনৰ 1-2, আৰু 3 হ'ল 3-4-5, আৰু এটা 3 হ'ল 6-7-8, আৰু লাষ্টৰ 4-2 হ'ল 9-10-11-12। এতিয়া বৰ্তমান তাৰমানে মানে 11-12 পঢ়িব লাগিলে, হায়াৰ ছেকেণ্ডেৰী পঢ়িব লাগিলে মানে বেলেগ স্কুলত যাব লাগিছিল, কিন্তু এতিয়াৰ পৰা মানে যেতিয়াৰ পৰা শিক্ষানীতি আহিছে এতিয়া আৰু মানে বেলেগ স্কুলত যাব নালাগে, মানে এইখন স্কুলতে মানে 8-9, 9-10, 11-12 এখন স্কুলতে পঢ়িব লাগিব। আৰু এই অংগনবাদীটো মানে LP স্কুলৰ লগতে চামিল কৰা হ'ব বুলি মানে শুনা পোৱা গৈছে। এই ৰাষ্ট্ৰীয় শিক্ষানীতি যদিও আহিছে কিন্তু এতিয়ালৈ ফুলফিল হৈ উঠা নাই। 2025-26 মানে গোটেইখিনি ফুলফিল হৈ উঠিব বুলি মানে আশা কৰা গৈছে। এই যেতিয়ালৈ মানে ৰাষ্ট্ৰীয় শিক্ষানীতি আহি যাব তেতিয়া মানে অংগনবাদীৰ কমপ্লিট চাকৰিবিলাকে LP স্কুলৰ লগত চামিল হৈ যাব, আৰু LP বুলি কোনো স্কুল নাথাকে, 1-12 থাকিব, মানে 1-ৰ লগত অংগনবাদীটো সোমাব। গতিকে অংগনবাদী চাকৰিবিলাকৰ কি হ'ব, যেতিয়া এখন স্কুলত সোমাই যাব তেওঁলোকক মানে চৰকাৰে অট'মেটিকেলি তেওঁলোকক মানে স্কেলত দৰমহা দিব লাগিব আৰু চাকৰিবিলাক নিয়মীয়াকৰণ কৰিব লাগিব। যিহেতু ৰাষ্ট্ৰীয় শিক্ষানীতিত উল্লেখ কৰা আছে ইয়াতে মানে শিক্ষকৰ কোনো ধৰণৰ মানে ভেদাভেদ মানে ভাগ নাথাকিব, মানে কোনোবা কনট্ৰেকচুৱেল কোনোবা মানে শিক্ষক এভিডেই থাকিব, মানে ৰেগুলাৰ চাকৰি তেওঁলোকে স্কেলত দৰমহা লাভ কৰিব। গতিকে ক'বলৈ গ'লে অংগনবাদীসকলৰ মানে বহুত এটা ভালেই খবৰ আছে, তেওঁলোকৰ চাকৰি প্ৰায় নিয়মীয়াকৰণেই হ'ব যেতিয়া শিক্ষানীতি সম্পূৰ্ণ লাগু হ'ব, আৰু যেতিয়া স্কুলৰ লগত চামিল হৈ যাব তেওঁলোকৰ মানে এইবিলাক মানে নাথাকে। তেওঁলোকে এতিয়া যিহেতু ধৰণা দি আছে অলপ পইচাৰ কাৰণে, কিন্তু শিক্ষানীতিয়ে কৈ আছে মানে শিক্ষকৰ কোনো ধৰণৰ ভাগ নাথাকে, তেওঁলোকৰ শিক্ষক এবিধে থাকিব যি নেকি মানে মাহিলী ফুল দৰমহা লাভ কৰিব। ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে, কিবা যদি ইনফৰ্মেশ্যন লাভ কৰা বুলি ভাবিছে, তেন্তে মোৰ ভিডিঅ'টো পালে মানে আপোনালোকে শ্বেয়াৰ কৰি দিব, মই যাতে আপোনালোকৰ বিষয়ে আপোনালোকৰ ক্ষেত্ৰত আৰু মাত মাতিব পাৰোঁ, আৰু মাত মাতি আহিছোঁ আগন্তুক আৰু মাত মাতিও যাম। গতিকে আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ, চাই থাকিব মোৰ পৰৱৰ্তী।